পৰহি গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈ গৈছিল তেখেতৰ স্বাস্থ্যৰ বুজ ল'বলৈ। সেই সময়ত ডায়েলিচিছ কৰি আছিল। তাৰ আগৰবাৰ যাওঁতে তেখেতে স্বভাৱজাত সেই হাঁহিমুখেৰে আমাক মাত দিছিল, সুধিছিল খা খবৰ কেনে, পৰিয়ালৰ খা খবৰ কেনে, আৰু লগতে দলৰ খা খবৰ জানিবলৈ বিচাৰিছিল। তেওঁৰ লগত আমাৰ ব্যক্তিগত সম্পৰ্কও খুবেই ভাল আছিল। মই যেতিয়া বিধায়ক আছিলোঁ তেতিয়া সেই সময়ত তেখেত কংগ্ৰেছৰ সভাপতি আছিল, গোলাঘাট গ'লেহে চাৰ্কিট হাউচত কেইবাদিনো ধৰি থাকিছিল, একেলগে খোৱা বোৱা আমি কৰিছিলোঁ, কথা বতৰা পাতিছিলোঁ, আৰু তেতিয়াৰ পৰাই তেখেতৰ লগত ব্যক্তিগত সম্পৰ্ক যথেষ্ট ভাল আছিল। আৰু মানুহ হিচাপে তেখেত অলপ সুকীয়া ধৰণৰ আছিল। সচৰাচৰ ৰাজনীতিকৰ যিটো চৰিত্ৰ, তেওঁৰ চৰিত্ৰৰ অলপ তাতকৈ পৃথক আছিল, আৰু সেইকাৰণে হয়তো ৰাইজৰ মাজত তেখেত জনপ্ৰিয় আছিল। জনপ্ৰিয় আছিল কেৱল মুখ্যমন্ত্ৰী হৈ এনেকুৱা কথা নহয়, মুখ্যমন্ত্ৰী হোৱাৰ আগতো জনপ্ৰিয় আছিল, আৰু মুখ্যমন্ত্ৰীৰ পৰা আঁতৰোৱাৰ পিছতো তেখেত জনপ্ৰিয় আছিল। তেখেত মই অনুভৱ কৰোঁ যে ৰাজ্যখনৰ সামাজিক ক্ষেত্ৰৰ, ৰাজনৈতিক ক্ষেত্ৰৰ মহিৰূপস্বৰূপ। গতিকে তেখেতৰ মৃত্যু ব্যক্তিগত এটা সম্পৰ্ক, আপুনি দাদা বুলি মাতিছিল তৰুণ গগৈ ডাঙৰীয়াক, আৰু যোৱা বিগত যি অসম বিধানসভা অধিৱেশন আছিলে, অধিৱেশনৰ সময়ত আপোনাৰ সৈতে এটা খুব অন্তৰংগ মুহূৰ্ত আছিল, আপোনালোকে ফটো উঠাইছিলে সেই মুহূৰ্তত। কাৰণ যেতিয়া বাহিৰৰ পৰা ওলাই তেওঁ কৈছিলে, মোক চিঞৰি মাতিছিলে, অতুল দাদা ভালনে, ভাল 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 এনেকৈ কৈ পেলাই তেখেতে, মই বোলো আপুনি মোক য'ত কিয় গালি পাৰে, এই ভাল পাওঁ কাৰণেই তোমাক মই গালি পাৰোঁ, সেইবুলি কৈ সাৱটি ধৰিছিলে। আৰু আপোনালোকক মাতিছিলে, আপোনালোকে এছেম্ব্লিত সন্মুখত যিসকল ফটোগ্ৰাফাৰ কেমেৰামেন আছিল সকলোকে মাতি কৈছিল, ফটো লোৱা, মোৰ এখন ফটো লোৱা আৰু এইখন এই শীত ফটো হ'ব। তেখেতৰ বিদেহী আত্মাৰ সদগতিৰ বাবে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। তেখেতৰ আত্মাই চিৰশান্তি লাভ কৰক, আৰু শোকসন্তপ্ত পৰিয়ালৰ আটাইকে আমাৰ সমবেদনা জনাইছোঁ। আৰু তেওঁৰ মৃত্যুৱে শূন্যতাৰ সৃষ্টি কৰিছে বিভিন্ন ক্ষেত্ৰত ৰাজ্যখনৰ। কাৰণ যোৱা সময়ছোৱাত আমি দেখিছিলোঁ যে ৰাজ্যখনৰ যিবিলাক পিছপৰা জাতি জনগোষ্ঠী আছে সেইবিলাকক আগুৱাই অনাৰ কাৰণে আৰু সকলোকে লগত লৈ তেখেতে যিদৰে আগবাঢ়ি যাব বিচাৰিছিল বা যিখিনি কৰিবলৈ তেখেতৰ হেঁপাহ আমি তেখেতৰ হৃদয়ত মনত আমি দেখিছিলোঁ। বহুত চিট পায়ো এলায়েন্স পাৰ্টনাৰৰ প্ৰতি মানে সকলোকে লগত লৈ যোৱাৰ যিটো হেঁপাহ, মই সেই কথাটোৱেই মই ক'ব খুজিছোঁ, যিখিনি শ্ৰদ্ধা। গতিকে এইবিলাক সকলোৰে চৰিত্ৰত নাথাকে। গতিকে তেওঁ মৃত্যু মই ভাবোঁ যে আমাৰ সমাজৰ এক অপূৰণীয় ক্ষতি। তেখেতৰ বিদেহী আত্মাই চিৰশান্তি লাভ কৰক ভগৱানৰ ওচৰত, তাকেই প্ৰাৰ্থনা জনাইছোঁ। আৰু কি ক'ম, মৰ্মান্তিকা।